নমস্কাৰ বন্ধুসকল, ভালে আছেনে? আজি আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ আগলৈ আহিছোঁ। আজি বনাম সৰিয়হ বটা আৰু মাছ। বহুত টেষ্টি হয় এই ৰেচিপিটো, চাই থাককচোন বাৰু, বহুত ভাল লাগিব। আমি প্ৰথমতে এইভাগে মাছ লৈ লৈছোঁ। 1 চামুচমান আমি নিমখ ঢালিম, 1 চামুচ হালধি ঢালিম। এইখিনি আমি মিক্স কৰি ল'ম। আচলতে আমি এইখিনি প্ৰথমতে ফ্ৰাই কৰি ল'ম। আমি এই মাছ আৰু সৰিয়হৰ এই তৰকাৰীটো বনাবলৈ আমি এইভাগে বিলাহী লৈ ল'ম, 2টা ভালকৈ মিক্সিত পিচি, 2টা মিডিয়াম চাইজৰ পিঁয়াজ মিক্সিত পিচি ল'ম, 50 গ্ৰামমান বগা সৰিয়হটো পিচি ল'ম, আৰু আদা নহৰু পেষ্ট বনাই 1 চামুচমান, আৰু 2টা তেজপাত, অকণমান জিৰা গুটি আৰু 2টা কেঁচা জলকীয়া। আমাৰ এই কেৰাহী এতিয়া গৰম হৈ গ'ল। ইয়াত আমি তেল ঢালিম। প্ৰথমে মাছটো ফ্ৰাই কৰিব লাগে, এখন তেল ঢালি লওঁ। আমাৰ এই তেল গৰম হৈ গ'ল। এতিয়া আমি মাছখিনি ফ্ৰাই কৰোঁ। আমাৰ এই মাছ ফ্ৰাই হৈ গ'ল। এতিয়া আমি ইয়াত তৰকাৰী কামটো আৰম্ভ কৰোঁ। আমাৰ এই তেল গৰম হৈয়ে আছে মাছ ফ্ৰাই কৰা, আৰু ইয়াত প্ৰথমে আমি দিম তেজপাত 2টা দি দিম, তেজপাত আৰু জিৰা। এতিয়া আমি ইয়াত পিঁয়াজখিনি যে আমি পেষ্ট বনাই থৈছিলোঁ সেইখিনি ইয়াত ঢালি দিছোঁ। এইখিনি আমি অকণমান ফ্ৰাই হ'বলৈ দিওঁ পিঁয়াজখিনি। আমি এতিয়া এই বিলাহী 2টা পিচি থৈছিলোঁ যে সেই 2টা ইয়াত দি দিছোঁ। আমাৰ এইখিনি 2 মিনিটমান বিলাহীখিনি অলপ পিঁয়াজৰ লগত তেলত ফ্ৰাই হোৱাৰ পাছত আমি সৰিয়হ বটাখিনি ইয়াত ঢালি দিম। আৰু সৰিয়হটো অকণমান ফ্ৰাই হ'বলৈ দিওঁ। এতিয়া অকণ 2 মিনিটমানৰ পাছত আমি আদা নহৰু আৰু জলকীয়া 2টা ফালি থৈছিলোঁ যে, আদা নহৰু পেষ্ট 1 চামুচ আৰু জলকীয়া কেঁচা জলকীয়া 2টা সেয়া আমি তাতে দি দিছোঁ। এতিয়া এইখিনি অলপ ফ্ৰাই হ'বলৈ দিওঁ তেলত। এতিয়া আমাৰ এইখিনি 5 মিনিটমান ফ্ৰাই হৈ গ'ল। এতিয়া আমি ইয়াত হালধি দিম, 1 চামুচমান হালধি, 1 চামুচমান, আৰু তেনেকৈ নিমখো দিম এতিয়া সোৱাদ অনুযায়ী। এতিয়া আধা চামুচ কাশ্মীৰী মিৰ্চ পাউডাৰ ইয়াত দি দিম, আৰু 1 চামুচমান কষ্টুৰি মেথি ভালকৈ মোহাৰি ৰষ্টেড কৰি ইয়াৰ উপৰি, এইটোৱে অকণমান ধুনীয়া চেণ্ট এটা আনে। আমাৰ এই পেষ্টখিনিৰ পৰা এতিয়া পূৰা তেলটো বাহিৰ হৈ গ'ল। এতিয়া আমি ইয়াত অলপ পানী ঢালি দিম। এনে গৰম পানীটোৱে বেছিকৈ ইউজ কৰিব, ঠাণ্ডা পানী নাঢালিব। আমাৰ এই তৰকাৰীটো উতলি গ'ল, আৰু এতিয়া আমি ইয়াত মাছখিনি দি দিওঁ। হৈছেগৈ আৰু আমাৰ এই তৰকাৰীটো। মাছখিনি দিয়াৰ পাছত যেতিয়া উতলি যাব, আৰু তাৰপৰা নমাবই পাৰিম। আৰু আমি ইয়াত এক্সট্ৰা একো পাউডাৰ মছলা বহুত কমেই ব্যৱহাৰ কৰা হৈছে। কালাৰ চালাৰবিলাক বৰ ধুনীয়াকৈ আহিছে, দেখিছেনে বাৰু?
আমাৰ সৰিয়হ আৰু মাছৰ তৰকাৰী ৰেডি। এতিয়া আমি চব কি ধুনীয়া হৈছে, একদম খাওঁ খাওঁ লাগিছেনে দৰ্শকসকল? বেলেগ ধুনীয়া লাগিছে ন? কি ধুনীয়া লাগিছে। আপোনালোকেও বনাব, খাব বনাই বাৰু আপোনালোকে। টেষ্টি হয় ৰেচিপিটো, হয়নে বাৰু? আপোনালোকে কমেণ্টত জনাব। এয়া আমাৰ খানা ৰেডি। ল'ৰাটো টোপনিয়াই আহিলে, সেইকাৰণে তাক মাকে খুৱাই দিব লগা হৈছে। চাওকচোন দৰ্শক, কি ধুনীয়া হৈছে, খাবলৈ মন গৈছেনে? আপোনালোকে বনাই খাব আৰু দেই, ইয়াৰ পৰাতো দিব নোৱাৰি, সেইকাৰণে মই খাওঁ আৰু ৰেচিপি কেনেকুৱা লাগিছে? কিমান ভাল, আঙুলিটো দেখাই দিয়া। থামছ আপ, পূৰা বঢ়িয়া বোলে। এতিয়া আমি খানা খোৱা ষ্টাৰ্ট কৰোঁ আৰু দেই দৰ্শকসকল। আপোনালোকেও খাওক, ময়ো খাওঁ, খোৱাতে বহোঁ আৰু আপোনাৰ মুখৰ পানী পৰি গৈছে মাছখিনি দেখি। দৰ্শকসকল, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আৰু আপোনালোকে যদি কিবা নতুন ৰেচিপি জানে মোক কমেণ্টত জনাব। ময়ো বনাই খাম আৰু ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আৰু মোৰ ফেচবুক পেজৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ পিনি পেজটো ফ'ল' কৰিব। আৰু তাতো মই ৰেচিপি ভিডিঅ' দিয়া আছে, তাতো চাব। আপুনি ফ'ল' কৰি লাইক কমেণ্ট সকলো কৰিব। আৰু মোৰ এনেই ইউটিউব চেনেলটো জানেই বাৰু, তাত ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটো আগবঢ়াই নিয়াত অলপ সহায় কৰিব। নমস্কাৰ দৰ্শক।